হাই ই ককচালৈ তোমালোক সকলোকে স্বাগতম প্ৰিয় ছাত্ৰ ছাত্ৰীসকল আজি সপ্তম শ্ৰেণীৰ অংগুৰণ পাঠ্যপুথিখনৰ আমি তেৰ নম্বৰ পাঠটোলৈ তোমালোকৰ মাজলৈ আহিছোঁ তেৰ নম্বৰ পাঠটোৰ নাম হ'ল প্ৰাকৃতিক দুৰ্যোগ প্ৰাকৃতিক দুৰ্যোগ প্ৰাকৃতিক দুৰ্যোগ নামৰ এই পাঠটোৰ প্ৰথম অংশ আমি আলোচনা কৰিম তোমালোকে নিশ্চয় দুৰ্যোগ বা আপদ বিপদ এই কথাবোৰ শুনিছা দুৰ্যোগ হ'লে আকস্মিকভাৱে কিবা এটা দুৰ্ঘটনা হৈ যায় আকস্মিকভাৱে এক অনাকাংক্ষিত পৰিৱেশ সৃষ্টি হয় সেই দুৰ্যোগ সেই দুৰ্যোগৰ জড়িয় হ'লে আমাৰ কি হয় বিভিন্ন সমস্যাৰ সৃষ্টি হয় আজি এই পাঠটোত প্ৰাকৃতিক দুৰ্যোগৰ বিষয়ে আলোচনা কৰা হ'ব পাঠটোত বুকুলৈ কেতিয়াবা অনাকাংক্ষিত দুৰ্যোগ নামি আহে কি হয় আমাৰ এই প্ৰকৃতি পৃথিৱীখনৰ মনোৰম সুন্দৰ মনমোহা এই প্ৰকৃতি প্ৰকৃতিলৈ কি আহে কেতিয়াবা দুৰ্যোগ নামি আহে অনাকাংক্ষিত আমি আকাংক্ষা নকৰোঁ আমি আশা নকৰোঁ কামনা নকৰোঁ তেনেকুৱা দুৰ্যোগ নামি আহে এই প্ৰাকৃতিক দুৰ্যোগবোৰ হ'ল বানপানী ধুমুহা ঘূৰ্ণী বতাহ বন জুই ইত্যাদি এই প্ৰাকৃতিক দুৰ্যোগবোৰ দুৰ্যোগবোৰ কি হ'ল বানপানী ভূমিকম্প ধুমুহা আৰু ঘূৰ্ণী বতাহ বন জুই এইবোৰ একো একোটা প্ৰাকৃতিক দুৰ্যোগ ই আমাক বিপদত পেলাই দিয়ে এই দুৰ্যোগে আমাৰ আমাৰ আমি কেতিয়াও কামনা নকৰো দুৰ্যোগৰ সেয়ে কৈছে অনাকাংক্ষিক এনে দুৰ্যোগৰ ফলত মানুহৰ লগতে পোহনীয়া জীৱ জন্তুৰ প্ৰাণ বিপন্ন হয় সা সম্পত্তিৰ হানি বিঘিনি ঘটে আৰু ঘৰ দুৱাৰ বা ৰাস্তা পদূলিৰ বিস্তৰ ক্ষতি হয় এনে দুৰ্যোগৰ ফলতে বনজুই হওক ঘূৰ্ণী বতাহ হওক ভূমিকম্প হওক ধুমুহা হওক বানপানী হওক এইবোৰে কি কৰে সকলো জীৱকুলক একদম তহজ নহজ কৰি দিয়ে মানে সকলোফালে বিপদ দেখা পোৱা যায় জীৱকুলক মানুহেই নহয় জীৱ জন্তু গছ গছনি সকলোৰে ইয়াৰ পৰা বিপদ হয় সেয়ে এই দুৰ্যোগ কোনেও কামনা নকৰে এনেধৰণৰ দুৰ্যোগ সেই বিষয়ে সজাগতা সৃষ্টিৰ কাৰণে এই পাঠটো যুগুত কৰা হৈছে এই দুৰ্যোগ হ'লে বিপদ হয় আৰু সেই বিপদ আমি নিবাৰণ কৰিব লাগিব কেনেকৈ বা সেই দুৰ্যোগৰ সময়ত আমাৰ কেনেধৰণৰ ভূমিকা হ'ব সেই বিষয়ে আমি আগতীয়াকৈও জানিব লাগিব সজাগ হ'ব লাগিব দুৰ্যোগ হ'লে যে ক'ৰবাত ঘূৰ্ণী বতাহ হৈছে ক'ৰবাত বানপানী হৈছে ক'ৰবাত ভূমিকম্প হৈছে ভূমিকম্পৰ আমি সন্মুখীন হ'বলগীয়া হ'ল আমি কেনেধৰণৰ পৰিস্থিতিৰ মোকাবিলা কৰিব লাগিব সেই কথাৰ বিষয়ে এই আলোচনাবোৰ এই পাঠটোত আলোচনা কৰা হৈছে এতিয়া পাঠটোলৈ যাওঁ আহাচোন প্ৰাকৃতিক দুৰ্যোগসমূহৰ ভিতৰত প্ৰাকৃতিক দুৰ্যোগসমূহৰ ভিতৰত ভূমিকম্প বা ভূমিকম্প অন্যতম ভূমিকম্প কেতিয়াহে আমি কোনো নাজান প্রাকৃতিক ভিতৰত সমূহ ভয়ংকৰ কি বুলি বুলি কৈছে কৈছে ভয়ানক কাক ভূমিকম্প ই এক ভয়ানক প্রাকৃতিক দুর্যোগ যার জনের প্রাণ কাহিনীবায় হাজার জনের প্রাণ কাহি হাজার হাজার মানুহ কি হব পাৰে ভূমিকম্পর ফলত হব পাৰে তেওঁলোকৰ প্ৰাণ হানি হ'ব পাৰে তেওঁলোক মৃত্যুবৰণ কৰিবলগীয়া হ'ব পাৰে ভূমিকম্পৰ ফলত চহৰ নগৰ ধ্বংস কৰি ঘৰ দুৱাৰ ভাঙি চোৰ মাৰ কৰে কোনে ভূমিকম্পই ভূমিকম্প হ'লে চহৰ নগৰৰ ঘৰ দুৱাৰ ভাঙিব পাৰে মানে যিকোনো পৰিস্থিতি সৃষ্টি হৈ যাব পাৰে আমাৰ যি আট্টালিকা আছে হৰ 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 হৰকে খহি আহিব পাৰে সেই ভূমিকম্পৰ ফলত এইদৰে ভূমিকম্পই প্ৰাণী জগতৰ অশেষ খ্যাতি সাধন কৰে ভূমিকম্পই অশেষ ক্ষতি সাধন কৰে গোটেই জীৱকুলৰ গোটেই জীৱ জগতৰ যিখিনি ঠাইত হয় সেই ঠাইখিনিত অশেষ কষ্ট হয় অশেষ ক্ষতি হয় মানুহক জীৱ হওক সকলোৰে পৃথিৱীৰ বিভিন্ন প্ৰচাৰ মাধ্যমে কঢ়িয়াই অনা এক দুঃসংবাদে সকলোৰে মনত শোকৰ চাহ পেলাইছিল সেই দিনটো আছিল দুহেজাৰ এক চনৰ ছাব্বিছ জানুৱাৰী দুহেজাৰ এক চনৰ দুহেজাৰ এক চনৰ ছাব্বিছ জানুৱাৰীত কি হৈছিলে আমি গম পাম এতিয়া ভূমিকম্পই নিশ্চয় হৈছিলে সেই দুঃসংবাদটো টিভি খবৰ কাগজত আহিছিলে যে এনেকৈ ভূমিকম্প হ'ল দুহেজাৰ এক চনৰ ছাব্বিছ জানুৱাৰীত আজিকালি এই সংবাদবোৰ খুব সোনকালে হ'ল মানেই আমাৰ ওচৰত পাই যায়হি প্ৰচাৰ মাধ্যমৰ এই উন্নতিৰ ফলত দুহেজাৰ এক চনৰ ছাব্বিছ জানুৱাৰীতো তেনে এটা ঘটনা হৈছিলে সেইটো কি আছিলে চাওঁচোন গণতন্ত্ৰ দিৱসৰ উৎসৱত মতলীয়া হৈ থকা অজস্ৰ মানুহক এক প্ৰবল জোকাৰণিয়ে পলকতে নিশেষ কৰি দিলে ছাব্বিছ জানুৱাৰী ছাব্বিছ জানুৱাৰীত কি হয় ছাব্বিছ জানুৱাৰীত আমি সকলোৱে জানো আমি গণতন্ত্ৰ দিৱস উদযাপন কৰো সকলো মতলীয়া হৈ আছে আনন্দত আত্মবিভোৰ হৈ আছে গণতন্ত্ৰ দিৱসৰ অনুষ্ঠানত আৰু সেই অনুষ্ঠানত আত্মবিভোৰ হৈ থাকোতে এটা দুঃসংবাদ আহিলে কি আহিলে দুঃসংবাদটো ধ্বংসস্তূপত পৰিণত হল হাজাৰ হাজাৰ আট্টালিকা আৰু নিমাষিত প্ৰাণী হাজাৰ হাজাৰ মানুহ মৰিলে আৰু ধ্বংসস্তূপত পৰিণত সকলো ধ্বংস হৈ গৈছে বহু বহু মঞ্জী বহু বহু তলাৰ আট্টালিকা বহু মহলাৰ আট্টালিকা পুৱাৰ সূৰ্যৰ কোমল পোহৰক আন্ধাৰলৈ ৰূপান্তৰিকৃতিয়ে এই ধ্বংসলীলা সৃষ্টি কৰিছিল পুৱাৰ ভাগতেই হৈছিলে আৰু সৃষ্টি কৰিছিলে সৃষ্টি প্ৰকৃতিৰ সৃষ্টি ত ধ্বংসলীলা হৈছিলে সেই সময়ত ক'ত হৈছিলে গুজৰাট ৰাজ্যৰ ভোজ অঞ্চলত হৃদয়বিদাৰক এই ঘটনাই পৃথিৱীৰ সকলোকে মৰ্মাহত কৰিছিল গুজৰাটৰ ভোজ অঞ্চলত হৈছিলে ভূমিকম্প তাৰ মানুহ জন্তু জীৱ প্ৰাণী সকলো মৰিবলৈ মৰি গৈছিলে বহুত বৈছিলে বহুত ক্ষতি হৈছিলে বহু অট্টালিকা ভাঙি চুৰ মাৰ হৈ গৈছিলে ৰাস্তা পদূলি দলং সকলো ভাঙি চুৰ মাৰ হৈছিলে ছাব্বিছ জানুৱাৰী দুহেজাৰ এক চনত এই বিপৰ্যয়ৰ সময়ত অসহায় হাত প্ৰসাৰিত কৰি বিশ্বৰ সকলো দেশ আগবাঢ়ি আহিছিল সেই সময়ত আমাক সহায় কৰিবলৈ ভাৰতবৰ্ষক সহায় কৰিবলৈ ইমান ডাঙৰ ধ্বংসলীলা হৈছে দুৰ্যোগ হৈছে সেয়েহে বিশ্বই আমাক সহমিতা প্ৰকাশ কৰি আমাৰ প্ৰতি সহানুভূতি প্ৰকাশ কৰি তেওঁলোকে কি কৰিলে আমাক সহায় কৰিবলৈ আগবাঢ়ি আহিলে বিভিন্ন দেশ অসমতো ওঠৰশ সাতান্নব্বৈ চনত প্ৰলয়ংকাৰী ভূমিকম্প এটাই ধ্বংসলীলা চলাইছিল ওঠৰশ সাতান্নব্বৈ চনত অসমতো তেনে ডাঙৰ ভূমিকম্প হৈছিল সেই ভূমিকম্পই গুজৰাটৰ ভোজ অঞ্চলত যেনেদৰে ধ্বংসলীলা কৰিছিল ইয়াতো কৰিছিল কিন্তু সেই সময়ত আমাৰ আট্টালিকা বা ৰাস্তা পদূলি দলঙৰ তেনেকুৱা নিৰ্মাণ নাছিল সেইবাবে তেনেধৰণৰ ক্ষয় ক্ষতি হোৱা নাছিল কিন্তু আন ধৰণৰ ক্ষয় ক্ষতি হৈছিল এই ভূমিকম্পৰ উৎপত্তিস্থল আছিল খাচীয়া জয়ন্তীয়া পাহাৰিক অভিকেন্দ্ৰ থাকে কোনোবা এটা স্থানত উৎপন্ন হৈ চাৰিওফালে সেই জোকাৰণিটো বিয়পি পৰে আৰু সেই ওঠৰশ সাতান্নব্বৈ চনত যিটো ভূমিকম্প হৈছিল সেইটো আছিলে আমাৰ মেঘালয়ৰ খাশিয়া জয়ন্তিয়া পাহারত আছিল অভিকেন্দ্র বর্তমান কামরূপ জেলার বনভোজর অন্যতম বিল আচলতে আকর্ষণস্থল সময়ত পাহাড় আস কামরূপ জেলার সানডুবি সানডুবি কি আছিল আসলতে পাহাৰে আছিলে আছিল পাহাড় কিন্তু ভূমিকম্পর ফলত পাহাৰৰ গোটেই পাহাৰটো তললৈ সোমাই গল আৰু তাত হ্ৰদ বিল উৎপন্ন যিকোনো পৰিস্থিতি হ'ব পাৰে ভূমিকম্পৰ ফলত ওখ ঠাই দ গাঁতলৈ পৰিণত হব পাৰে দ গাঁত ওখ হৈ যাব পাৰে এই ভূই কম্পতেই ই এখন বিলত পৰিণত হল ভূমিকম্পই ভূকম্পৰ ফলত কেইবাখনো পাহাৰ লাহে লাহে তললৈ গৈ চান্দৱী বিলৰ সৃষ্টি হৈছিল চান্দবী বিলৰ তেনেদৰেই সৃষ্টি হৈছিল লাহে লাহে কি হ'ল পাহাৰবোৰ তললৈ সোমাই গল আৰু তাতে বিশাল জলাশয় হ'ল জলৰাশিৰ সৃষ্টি হ'ল ঊনৈশশ পঞ্চাশ চনৰ ভূমিকম্পই গছ গছনিৰে ভৰপূৰ অৰুণাচল পাহাৰৰ বিশাল অংশ সহায় বৰলোহিতৰ বুকু বাম কৰি পেলাইছিল সেইদৰে ঊনৈছশ পঞ্চাছ চনত আকৌ আহিলে ভূমিকম্প এইটো বৰ ভূকম্প বুলি কোৱা হয় বৰ ভূক এইবাৰ কি হ'ল বৰলুইত বৰলুইত মানে ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰৰ কি হ'ল বাম হৈ গ'ল তাত গভীৰতা কমি আহিলে কেনেকৈ অৰুণাচলৰ পাহাৰ এই অৰুণাচলৰ পাহাৰৰ বিশাল অংশ এটা খহি গ'ল আৰু আহি বৰল উইডত পৰিলে আৰু বৰল উইতখন মাটিৰে যেতিয়া পৰিপূৰ্ণ হ'ল অলপ মাটি ভৰি গ'ল তেতিয়া বৰলো বাম হৈ গ'ল বুলি কৈছে ফলত অসমত অলয়ংকাৰী বানপানীৰ সৃষ্টি হৈছিল আৰু বহু নদীৰ গতিপথ সলনি হৈছিল আৰু সেই সময়ত যেতিয়া গিলাচ এটাত আমি কিবা শিলগুটি চাৰিটা ভৰাই দিওঁ তেতিয়া গিলাচৰ পানীখিনি পানী ভৰ্তি গিলাচ এটাত শিলগুটি চাৰিটা ভৰাই দিওঁ যদি পানীখিনি ওলাই পৰে নে নাই তেনে ব্ৰহ্মপুত্ৰত কি হ'লপুত্ৰ নদীখনত মাটিৰে ভৰপূৰ হৈ গ'ল যেতিয়া বেছি মাটি হৈ গ'ল তে সেই পানীবোৰ ওলাই আহিলে ওলাই আহি কি হ'ল বানপানীৰ সৃষ্টি হ'ল আৰু সেই বানপানীয়ে প্ৰলয়ং কৰি বানে মহাম প্ৰলয় সৃষ্টি কৰিলে আৰু নদীসমূহত বহু উপনদীৰ কি হ'ল নদী উপনদীৰ গতি পথ সলনি হৈ গ'ল আগতে এনেকৈ জুবৈ আছিলে সি আহি এনেকৈ ববলৈ ধৰিলে যিকোনো প্ৰাকৃতিক পৰিস্থিতিৰ সৃষ্টি হৈছিলে সেই সময়ত ঊনৈছশ পঞ্চাছ চনৰ বৰভূমিকম্পৰ সময়ত এতিয়া আমি ভূমিকম্পৰ বিষয়ে অলপ আলোচনা কৰিলোঁ বা প্ৰাকৃতিক দুৰ্যোগৰ বিষয়ে আলোচনা কৰিলোঁ আৰু প্ৰাকৃতিক দুৰ্যোগৰ বিষয়ে আমি আলোচনা কৰিম তাৰ আগতে প্ৰথম খণ্ডটো আমি আজি ইমানতে সমাপ্ত কৰিব বিচাৰিছোঁ কিন্তু তাৰ আগতে আমি দুটামান মূল্যায়ন কৰোঁ আহাচোন প্ৰথম মূল্যায়নটো হ'ল অসমত প্ৰলয়নকাৰী ভূমিকম্প হোৱা চন দুটা কি কি দুটা চন হৈছিলে ওঠৰশ সাতান্নব্বৈ চন আৰু এটা হৈছিলে ঊনৈছশ পঞ্চাছ চন সেই বিষয়ে আমি ইতিমধ্যে প্ৰথম খণ্ডত আলোচনা কৰিছোঁৱেই আজি তো আমি উত্তৰটো সেনেকৈয়ে লিখিব লাগিব অসমত প্ৰলয়নকাৰী ভূমিকম্প হোৱা চন দুটা হ'ল ওঠৰশ সাতান্নব্বৈ চন আৰু ঊনৈছশ পঞ্চাছ চন তাৰ পিছৰ মূল্যায়নটো চাওঁ আহাচোন দ্বিতীয় মূল্যায়নটো হ'ল ওঠৰশ সাতান্নব্বৈ চনত অসমত হোৱা ভূমিকম্পৰ উৎপত্তিস্থল ক'ত আছিল উৎপত্তিস্থল ক'ত আছিল দুটা বিকল্প দিছে আমাক এটা দিছে খাচীয়া জয়ন্তীয়া পাহাৰ আনটো দিছে গাৰু পাহাৰ ত' আমি পাইছোঁৱেই যে ওঠৰশ সাতান্নব্বৈ চনত যি ভূমিকম্প হৈছিল তাৰ অভিকেন্দ্ৰ আছিল খাচীয়া জয়ন্তীয়া পাহাৰ ভূমিকম্পৰ উৎপত্তিস্থল আছিল খাচীয়া জয়ন্তীয়া পাহাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল এই পাঠটোৰ প্ৰথম অংশ আজি আমি ইমানটোৱে অন্ত পেলালোঁ দ্বিতীয় অংশ লৈ আকৌ তোমালোকৰ মাজলৈ আহিম ধন্যবাদ